সুপ্রভাত। আজিৰ দিনটো ৰাখিফলে মই প্ৰণামিয়ে পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছো। পোনপ্ৰথমে আপোনালোক সকলো বহুত বহুত ধন্যবাদ যে আপোনালোকে আমাৰ অনুষ্ঠান দৈনিক ৰাখিফল চাই খুবেই ভাল পাইছে। আপোনালোকৰ লাইক আৰু কমেন্টৰ জৰিয়তে আমি আগুৱাই যোৱাত উৎসাহ পাওঁ। গতিকে আপোনাৰ দিনটো ৰাখিফল অতি সোনকালে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিব। এতিয়া আহিছোঁ ৰাখিফলৰ মাজলৈ। আজি ইংৰাজী 11 জুলাই আৰু অসমীয়াৰ 25 আহাৰ মঙলবাৰ। আজি কৃষ্ণা নৱমী। আজি দীক্ষা, আৰোগ্য স্নান আদিৰ দৰে শুভকৰ্ম কৰিব পাৰে। দিনৰ 9:06ৰ পৰা 11:51লৈ যম মৃজুক আছে, অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব। দিনৰ 1:06ৰ পৰা 2:48লৈ আৰু ৰাতি 7:39ৰ পৰা 8:48লৈ কোনো শুভকৰ্মত হাত নিদিব, কিয়নো এই সময়ত কাল ৰাতি আৰু কালবেলা যোগ আছে। আজি কাৰোবাৰ আদ্য ঋতু হ'লে 45 দিনীয়া দুশিলা যোগ ধৰা হ'ব আৰু আজি কাৰোবাৰ মৃত্যু হ'লে এপদুখ পাব। এতিয়া চাওঁ হওক আজিৰ দিনটোৰ ৰাশিফলসমূহ। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ ধন আপোনাৰ বাবে আৱশ্যকীয়, কিন্তু পইচাৰ মোহত নিজৰ মানুহবোৰৰ লগত সম্পৰ্ক তিক্ত কৰি নেপেলাব। আপোনাক সুখী ৰাখিবৰ বাবে আপোনাৰ সন্তানে যিকোনো কাম কৰিব পাৰে। আপোনাৰ বৰিষ্ঠজনক অৱহেলা নকৰিব। বহু দিনৰ পৰা অৱহেলিত সমস্যা এটা অতি সোনকালে সমাধান হোৱাটো উচিত আৰু এই কামটো বহুত একাগ্ৰতাৰে কৰাৰ চেষ্টা কৰক। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ আজি চাকৰি বিচাৰি থকা কিছুমান লোকে হয়তো আজি চাকৰি পাব পাৰে আৰু তেওঁলোকৰ আৰ্থিক অৱস্থাৰো উন্নতি হ'ব পাৰে। আপোনাৰ ব্যক্তিগত দিশত হোৱা যিকোনো বৃহৎ বস্তু আপোনাৰ আৰু আপোনাৰ পৰিয়ালৰ বাবে উল্লাসক খবৰ লৈ আহিব। ৰোমাঞ্চৰ আজি অৱনতি ঘটিব। আপোনাৰ প্ৰফেচনেল দক্ষতাক বৃদ্ধি কৰি আপুনি নিজৰ কেৰিয়াৰৰ বাবে এটা নতুন দুৱাৰ খুলিব পাৰে। আপোনাৰ ক্ষেত্ৰত আজি আপোনাৰ অপাৰ সফলতা প্ৰাপ্তিৰ সম্ভাৱনা আছে। এনেকুৱা মানুহৰ লগত জড়িত হোৱাৰ পৰা বিৰত থাকক যি আপোনাৰ ব্যক্তিত্বৰ প্ৰতিষ্ঠাত আঘাত দিব পাৰে। মিথুন ৰাশিৰ জাতক জাতিকাসকলে নিজৰ ধৈৰ্য নেহেৰুৱাব, বিশেষকৈ বেয়া পৰিস্থিতি নাইবা জটিল পৰিস্থিতিত। মা দেউতাৰ সহায়ৰ বাবদ আপুনি আৰ্থিক লোকচানৰ পৰা বাহিৰ ওলাব পাৰিব। কিছুমান ব্যক্তিৰ জীৱনত বিবাহৰ মুহূৰ্ত অতি সোনকালে আহিব পাৰে। কোনোবা নতুন কামত কাম কৰাৰ আগতে ভালকৈ ভাবি চিন্তি লওক। জীৱনৰ জটিলতা বুজিবলৈ আজি ঘৰৰ বৰিষ্ঠজনৰ লগত আজি সময় অতিবাহিত কৰিব পাৰে। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে আপুনি আজি মানসিক আৰু শাৰীৰিকভাৱে অলপ দুৰ্বল অনুভৱ কৰিব। কোনোবা নিকটৱৰ্তী আত্মীয়ৰ সহায়ত ব্যৱসায়ত উন্নতি হোৱাৰ আশংকা আছে, যাৰ ফলত আপোনাৰ ধন লাভ হ'ব। বেংকিং ক্ষেত্ৰৰ লগত জড়িত লোকসমূহে ভাল খবৰ পাব পাৰে। পদোন্নতিৰো বহুত সম্ভাৱনা আছে। যাত্ৰা আৰু শিক্ষাৰ লগত জড়িত কামে আপোনাক অতি সজাগ কৰি তুলিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলে মানসিক স্বাস্থ্যৰ ওপৰত ধ্যান দিয়ক। যদি আপুনি কাৰোবাক দিয়া ঋণ বহু দিনৰ পৰা উভতাই বিচাৰি আছে, তেন্তে তেখেতে আজি একো নোকোৱাকৈয়ে আপোনাৰ ঋণ ঘূৰাই দিব। দিনৰ উত্তৰাৰ্ধত হঠাতে অহা যিকোনো ভাল খবৰে গোটেই পৰিয়ালকে সুখ আৰু আনন্দ প্ৰদান কৰিব। সাহসিকতাৰে ভৰা পদক্ষেপ আৰু নিৰ্ণয়ে আপোনাক অনুকূল পুৰস্কাৰ দিব। আপোনাৰ নিজৰ জীৱনসংগীৰ লগত এক হতাশাপূৰ্ণ সম্পৰ্ক থাকিব পাৰে, সেয়েহে যিমান দূৰ সম্ভৱ কথা আগবাঢ়িবলৈ নিদিব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ মানসিক অশান্তি বহুত পৰিমাণে কমি যাব। আজি ডাঙৰজনক সেৱা কৰি ঘৰৰ পৰা ওলালে আপোনাৰ ধন লাভ হ'ব পাৰে। ঘৰত কিছুমান পৰিৱৰ্তন আনিবৰ বাবে বাকী সদস্যৰ মতামত লোৱা জৰুৰী। হঠাতে প্ৰাপ্তি হোৱা এক সুখদ সংবাদে আপোনাক সুখদ অনুভূতি প্ৰদান কৰিব। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষণিক খং আৰু বিবাদে আপোনাৰ দুৰ্ভাৱনাৰ কাৰণ হ'ব পাৰে। এই ৰাশি কিছুমান মানুহক মাটি সংক্ৰান্তীয় কামত ধন খৰচ কৰিবলগীয়া হ'ব পাৰে। পাৰিবাৰিক অথবা সাংসাৰিক দায়িত্ব আপোনাৰ বৃদ্ধি পাব, যি আপোনাক মানসিকভাৱে হতাশ কৰি তুলিব পাৰে। আজি প্ৰেম সম্বন্ধত নিজৰ স্বাধীন বিবেকৰ ব্যৱহাৰ কৰক। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ মনত সোনকালে পইচা আয় কৰাৰ তীব্ৰ ইচ্ছা এটা জাগিব। বন্ধু আৰু জীৱনসংগীয়ে আপোনাক সন্তুষ্টি আৰু সুখ দিবলৈ আপোনাৰ ওচৰলৈ আহিব। আজি আপোনাৰ ধন তথা সম্পত্তি বৃদ্ধি কৰিবৰ বাবে ক্ষমতা আৰু জ্ঞান দুয়োটাই থাকিব। বহুত দীঘলীয়া সময়ৰ অন্তত আপুনি আৰু আপোনাৰ জীৱন লগৰী এটা শান্ত দিন অতিবাহিত কৰিব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলে আজি মানসিক অশান্তিৰ পৰা বাচি থাকক। নতুন আৰ্থিক চুক্তি হ'ব পাৰে। বন্ধুত্ব বহুত গভীৰ হোৱাবে প্ৰেমৰ পোহৰ মেলিব পাৰে। আপোনাৰ বাটত অহা সকলো সুযোগৰ ভাল ব্যৱহাৰ কৰক। আজি আপুনি নিজৰ বৈবাহিক জীৱন অধিক সুখী কৰাৰ সকলো ধৰণৰ সুযোগ লাভ কৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আপোনাৰ সন্তানৰ উন্নত মানৰ প্ৰদৰ্শনে আপোনাক নথৈ আনন্দিত কৰিব।
অংশীদারী ব্যৱসায়সমূহত বিনিয়োগ কৰাৰ পৰা দূৰত থাকক। ঘৰৰ মেৰামতিৰ কাম অথবা সামাজিক মিলা প্ৰীতিয়ে আপোনাক বহুত ব্যস্ত ৰাখিব। কোনো খবৰ নিদিয়াকৈ আপোনাৰ কোনোবা দূৰৰ আলহী আপোনাৰ ঘৰত আহিব পাৰে, যাৰ বাবে আপোনাৰ মূল্যৱান সময় তেখেতক আপ্যায়ন কৰোঁতে গুচি যাব পাৰে। কুম্ভ ৰাশি জাতক জাতিকাসকলক আজি ঘৰত হতাশাৰ পৰিৱেশ এটা আপোনাক খং উঠাব পাৰে। বেয়া অৱস্থাৰ পৰা দূৰত থকাই মংগল। যিসকল লোকে বাছ বিচাৰ নোহোৱাকৈ আজিলৈকে পইচা খৰচ কৰি আছিল, আজি তেওঁলোকৰ পইচাৰ বহুত আৱশ্যকতা আহি পৰিব। আপোনাৰ জেদি স্বভাৱৰ বাবে ঘৰৰ মানুহৰ মনত দুখ পাব পাৰে, আনকি ঘনিষ্ঠ বন্ধু বান্ধৱীও আঘাত পাব পাৰে। আপোনাৰ ওচৰত আজি ক্ষমতা দেখুৱাবলৈ বহুত সুযোগ থাকিব। যাত্ৰা আৰু ভ্ৰমণে আপোনাক আনন্দ প্ৰদান কৰিব আৰু বহুত শিক্ষণীয় হ'ব। মীন ৰাশি জাতক জাতিকাসকলৰ আৰ্থিক লেনদেন আজি গোটেই দিন অবিৰতভাৱে চলি থাকিব আৰু দিন শেষ হোৱাৰ লগে লগে আপুনি অৰ্থ জমা কৰাটো সক্ষম হ'ব। ঘৰখনক সজোৱাৰ লগতে ল'ৰা ছোৱালীৰ যতন লওক। আজি আপুনি প্ৰেমাস্পদৰ আগত নিজৰ জীৱনৰ সমস্যা ভাগ কৰিব বিচাৰিব, কিন্তু তেখেতে নিজৰ সমস্যাৰ বিষয়ে কৈহে আপোনাক বেছি চিন্তিত কৰি তুলিব। বৰিষ্ঠ সহকৰ্মী আৰু আত্মীয় আপোনাৰ সহায়ৰ হাত আগবঢ়াব। দিনটোৰ ৰাশিফল আজিলৈ ইমানেই। কাইলৈ মই পুনৰ লিখিম আমাৰ এই শিতান, য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব। সকলোৰে আজিৰ দিনটো শুভ হওক। ধন্যবাদ।